ଅନନ୍ତବଳିଆ ସେବା ସଂଘର ଶାଖା ସଂଘ ରାୟଗଡ଼ାର ଭକ୍ତମାନେ ଆଜି ଗୋଟିଏ ପବିତ୍ର ସାମ୍ବାଦିକ ସମ୍ମିଳନ କରି କରି ଲକ୍ଷାଧିକ ଲୋକଙ୍କୁ ବାର୍ତ୍ତା ଦେବା ପାଇଁ ଚାହିଁଛନ୍ତି ଆମର ବାର୍ତ୍ତା ହେଲା ପ୍ରଥମ ବାର୍ତ୍ତା ହେଲା ପରିବେଶର ସୁରକ୍ଷା ବର୍ଷାଦିନ ଆସୁଛି ସମସ୍ତେ ଅନ୍ତତଃ ନିଜ ବାଡ଼ି ବଗିଚାରେ ପାଞ୍ଚଟି ଗଛ ଅନ୍ତତଃ ଲଗାନ୍ତୁ ଆଉ ବଞ୍ଚାନ୍ତୁ ଇଏ ହେଲା ପ୍ରଥମ କଥା ଦ୍ୱିତୀୟ କଥା ହେଲା କର୍ମ ନିଯୁକ୍ତି ଆମେ ଆପଣମାନଙ୍କ ମାଧ୍ୟମରେ ଓଡ଼ିଶା ସରକାରଙ୍କୁ আশাৰ বিৰোধী দলক আমি বিনম্ৰ নিবেদন কৰোঁ কৰি চাৰিছোঁ পুনি আউৰে আপোনাৰ কৰোঁ পৰিৱেশৰ সুৰক্ষা পাই স্বতন্ত্ৰ কাৰ্যক্ৰম হাতক নি কৰ্ম নিযুক্তি কেৱল খালি আকৌ ভা ভা ই ভা চে ভা সেইগৰাকম বৰ্তমান কৰ্ম নিযুক্তি বেকাৰী যুৱকমানকু যদি কৰ্ম নিযুক্তি দিয়া যায় সেনেকে কে খ ৰাস্তা যিয়ে কথা হ'ল সবুঠাৰ বাধক মদ্যাদক ই দুইটি উপৰ অংকুশ লাগি দোকান খোলা নযাওঁ স্ক ডাক্তৰখানা কলেজ ই মন্দি তীৰ্থস্থান এইবোৰ জাগে মদ্য মাদকৰৰ অংকুশ লাগিব তাৰপৰা মদ্য মাদক উপৰি খালি গোটেই কথা কওঁ যে ওড়িশা চৰকাৰ পূৰ্বত চৰকাৰ গুটুকা উপন লগাই কিন্তু ଗୋଟୁକା ଥା ଗୋଟୁକା ଚାଲିଛି ବେଶୀ ବିକ୍ରି ହେଉଛି ଲୋକ କର୍କଟ ରୋଗରେ ମରୁଛନ୍ତି ତେଣୁ ପ୍ରଶାସନ ଏଥିପାଇଁ କାହିଁକି ନିରବ ଅବଲମ୍ବନ କଲେ ଆପଣମାନଙ୍କ ମାଧ୍ୟମରେ ମୁଁ ସମଗ୍ର ପ୍ରଶାସନକୁ ପଚାରୁଛି ସରକାର ଆଇନ କଲେ ପ୍ରଶାସନ କାହିଁକି ନିରବ ରହିଲେ ଦ୍ୱିତୀୟରେ ଆପଣମାନେ ଜାଣିଥିବେ এই নিকটৰে পূৰ্বত চৰকাৰে গঞ্জেই আমি নিষিদ্ধ কলোঁ তাকশা চৰকাৰ তাক গ্ৰহণ কলে যেতিয়া গ্ৰহণ কলে গঞ্জেই সপক্ষৰে কয় আমি আকৌ কিছু কৈপাৰিলো নে কিন্তু গঞ্জা গঞ্জেই চলিছে আজি বি এটে কোটি টকাৰ গঞ্জেই জবত হ'ল এই কথা চলিছে কিন্তু তাৰ কলেক্টৰ মানুহ চিঠি আছিল গঞ্জেৰে কটকনা কৰিব তাহ আজি পৰ্যন্ত আমি অনুভৱ কৰি পাৰোনে গঞ্জেই বেয়া হৈছি তু আইন চৰকাৰ কৰো নিবেদন কৰো লোকমানকৰ মংগলপাই